খুব ভাল লাগিছে আজি মুহূর্তটো সদায় মনত ৰৈ যাব কাৰণ আমি ইমান দিনে যি ঠিকা ভিত্তিক শিক্ষকৰ এটা টেগ লাগিছিলে হয়তো আজিৰ পৰা আৰু সেইটো নহ'ব এই চেগতে মই আমাৰ মুখ্যমন্ত্ৰী মহোদয়কে লগতে আমাৰ শিক্ষামন্ত্ৰী মহোদয়ক ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি 10 বছৰৰ মূৰত দেৰিকৈ হ'লেও আমাৰ বাবে এটা যি শুভবাৰ্তা দিছে তাৰ বাবে তেখেতক মই অশেষ ধন্যবাদ জনাইছোঁ দিনীয়া এই দীঘলীয়া যি যাত্ৰা এই যাত্ৰাৰ মাজতে আচলতে বিভিন্ন সমস্যাত আচলতে আপোনালোকে বিভিন্ন ধৰণে সমস্যাত ভুগিছে নহয় সমস্যা মানে হয় এনেকুৱা এটা সমস্যা এনেকৈ বিশেষ সমস্যা মানে এটাই ক'ম যে আমাক মানসিকভাৱে এটা যেনেকৈ হ'লেও এটা মানে আমি এটা মানে আমাক একাষৰীয়া কৰি থোৱাৰ নিচিনা লাগিছিলে আৰু সেইটোৱে আৰু এটা নিৰাপত্তাহীনতাত ভোগা হৈছিলে সেই নিৰাপত্তাহীনতাৰ পৰা আজি আমি মুক্তি পাম বুলি ভাবিছোঁ আৰু এটা আজিৰ পৰা মানে নিজকে এজন স্থায়ী শিক্ষক বুলি ক'বলৈ পাই গৌৰৱ অনুভৱ কৰিম আমি আৰু ছাত্ৰ ছাত্ৰীসকলক মানে আজিৰ পৰা যি আমাক সেই মানসিক যিটো আমাক মানে মানসিকভাৱে অলপ হ'লেও আমি দুশ্চিন্তাত আছিলোঁ সেইখিনি আজিৰ পৰা নাথাকিব বুলি ভাবি এটা নতুন উদ্যমেৰে আমি আজি আকৌ বিদ্যালয়ত প্ৰৱেশ কৰিম বুলি ভাবিছোঁ আজি 12 বছৰ পিছত আমি নিয়মীয়া হ'ব পৰা যথেষ্ট সুখী হৈছোঁ চৰকাৰৰ এই পদক্ষেপক আমি যথেষ্ট ধন্যবাদ জনাইছোঁ মোৰ শাহু শহুৰ আৰু মোৰ স্বামী মোৰ ল'ৰা ছোৱালী ল'ৰা ছোৱালী শিক্ষাৰ ক্ষেত্ৰত হওক বা পৰিয়ালৰ ক্ষেত্ৰত বহুখিনি হ'ব নহয় অঁ নিশ্চয় নিশ্চয় বহুত এতিয়া মানে মনৰ পৰা বহুত এটা বোজা আঁতৰি গৈছে মানে শিক্ষাভিত্তিক শব্দটো আঁতৰি গৈছে আমাৰ জীৱনৰ পৰা আমি নিয়মীয়া হ'ব পৰা যথেষ্ট সুখী হৈছোঁ ইমান দিনলৈকে মই কনটেক্সুৱেল আছিলোঁ তো আজিৰে পৰা মই এজন পাৰ্মানেণ্ট এমপ্লয়ী হ'লোঁ সঁচাকৈ মানে বহুত বঢ়িয়া লাগিছে আজি আৰু অলপ বেছি কনচেনট্ৰেশ্যন আহিব আজিৰে পৰা কিয়নো মই এখন অসমৰ এখন স্থায়ী এমপ্লয়ী হ'বলৈ গৈ আছোঁ আজি মোৰ ইমান ৰিলাক্স ফিল হৈছে যে গভৰ্ণমেণ্টে মোৰ 5 ইয়াৰ্ছ যিটো এক্সপিৰিয়েঞ্চ 7 ইয়াৰ্ছ 10 ইয়াৰ্ছ 12 ইয়াৰ এইটো ৰেকগনিশ্যন দিলে মোৰ অসমৰ মানে চৰকাৰ মহোদয়ে আৰু মোৰ মানসিকভাৱে মই বহুত তৃপ্তি পাইছোঁ ইয়াৰ কাৰণে মই ৱৰ্ক ফৰ্চ টিচিং যিটো স্কিল আছে এইটো মোৰ এনহেন্স হ'ব ধন্যবাদ তেখেতলৈ অশেষ ধন্যবাদ আমাৰ বহুদিনীয়া অপেক্ষা এটা পূৰ্ণ হ'ল মানে ইমানেই ভাল লাগিছে মুঠতে ক'ব নোৱাৰি তাৰমানে ইমান দিনৰ আমাৰ দাবী এটা পূৰ্ণ হ'বলৈ গৈ আছে আৰু আমাৰ হিমন্ত বিশ্ব শৰ্মা ছাৰৰ মহোদয়ৰ যিটো সদিচ্ছা আৰু আমাৰ শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াৰ যিটো সদিচ্ছা আৰু আমাৰ শিক্ষক সমাজৰ যিটো ধৈৰ্য সেইখিনি আমি শলাগ লৈছোঁ এইটো ভালেই লাগিছে আৰু এইটো এটা ছিকিউৰিটি নাছিলে মানে মনত এটা ভয় আছিলে এতিয়াতো মানে ভয়টো অকণমান গুচি গ'ল অকণমান পূৰাই গুচি গ'ল সকলোৰে আশাটো পূৰ্ণ হৈছে কাৰণ সকলো এটা আশাত আছিলে ন আৰু চাকৰিটা যেতিয়া আপোনাৰ এটা কণ্টেক্সুৱেল বা হেৰিয়ত থাকে তেতিয়া চবৰে মনটো এটা খুধনি থাকে যে আমাৰ পাৰ্মানেণ্ট হ'বনে নহয় এতিয়া আপোনাৰ হিমন্ত বিশ্ব চৰকাৰৰ দিনত যেতিয়া ইমান সুন্দৰ এটা কাম কৰিছে চবৰে ভাল লাগিছে আৰু মোৰ ঘৰৰ মোৰ নিজে মিছেছ আমাৰো ভাল লাগিছে সকাহ বহুত সকাহ কাৰণ মোৰ নিজৰ ঘৰতে যেতিয়া মোৰ মিছেছৰ চাকৰিটো আছে মোৰ ব্যৱসায় আমাৰ দুজনৰ দুপিনে ধৰক মিলাবলৈ আমাৰ এটা সুবিধা হয় আমি সৰ্বপ্ৰথমে আমাৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু লগতে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ ৰণোজ পেগু ডাঙৰীয়াকো তেখেতে আমাৰ এই স্থায়ী নিযুক্তি প্ৰক্ৰিয়া প্ৰদানত যি আইনী বাধা আছিলে সকলোবিলাক অতিক্ৰম কৰি আজি যে আমাক এই মহান ক্ষণত আমাক উপস্থিত কৰোৱালে প্ৰথমতে আমি সকলোৰে ফালৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি ভাবিছোঁ যে এই নিযুক্তিয়ে আমাৰ পৰিয়ালৰ যি অনিশ্চয়তাত থকা এটা পৰিৱেশ আছিল সেই অনিশ্চয়তা আমাক দূৰ কৰিব আৰু আমাৰ বৰ্তমান চাকৰিক লৈ যি মনত থকা শংকা সেই সকলোবিলাক দূৰ কৰি আজিৰ পৰা আমাক নতুন যাত্ৰাত আগবাঢ়ি যোৱাত সহায় কৰিব